নমস্কাৰ বন্ধুসকল আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই ৰিভলিউচনৰ সন্দৰ্ভত কেইটামান গুৰুত্বপূৰ্ণ কথা ক'ম আচলতে এই কথাখিনি ক'বৰ বাবে মই বাধ্য তাৰ বাবে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছো যোৱাকালি বহু বন্ধুৱে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰিছিল এটা বিশেষ কমেণ্ট আৰু তাৰ উপৰি তেওঁলোকে হোৱাটছআপ গ্ৰুপলৈ এটা লিংক শ্বেয়াৰ কৰিছিল যে এজন ইউটিউবাৰ বন্ধুৱে হেনো ৰি ৰিভলিউচন সম্পৰ্কত কিছুমান অশালীন কথা মানে শালীনতা নাইকিয়া কথা বুলি এইকাৰণেই কৈছোঁ যিবোৰ কথা আচলতে অযুক্তিৰ কথা কৈছে ময়ো চাইছোঁ সেই তেওঁলোকে যেতিয়া মোক লিংকটো দিছে আৰু কমেণ্টত জনাইছিল মই চাইছিলোঁ তেওঁৰ কথাখিনি আচলতে সঁচাকৈ কথাখিনি খুব হজম কৰিব পৰা ধৰণৰ নহয় মই কাৰো ভিডিঅ'ক বেয়া বুলি ক'বলৈ নাযাওঁ বা কাৰোবাক কটাক্ষ কৰাৰ অভিপ্ৰায় মোৰ নাই কিন্তু কথাবোৰ যেতিয়া যুক্তিসংগত নহয় তেতিয়া আচলতে আমি এনেকুৱা কথাবোৰৰ যুক্তিযুক্ততা বিচাৰি দিয়াটো আমাৰ দায়িত্ব বুলি ভাবোঁ যিহেতুকে বহু বন্ধুৱে জনাইছিল যে টেট উত্তীৰ্ণসকলে হেনো ৰি ইভলিউচন হ'লে নম্বৰ নাপায় অনুতীৰ্ণসকলেহে নম্বৰ পাব আৰু তেওঁৰ বন্ধুজনে জনাইছিল যে ৰিভলিউচনৰ জৰিয়তে হেনো কেণ্ডিডেটসকলে যিমান বিচাৰে সিমান নম্বৰ দিব দহ পাঁচৰ পৰা দহৰ পৰা পোন্ধৰ বিশলৈকে নম্বৰ দিব বুলি হেনো চেবাৰ ফালৰ পৰা জনোৱা হৈছিল এই অযুক্তিৰ কথাটো আচলতে আপোনালোকে কি ধৰণে হ'ল বুলি এনে পোৱা বস্তু নহয় আপোনালোকে নিশ্চয় জানে যে এক নম্বৰ এটা পাবলৈ আৰু ৰিভালুচনৰ প্ৰচেছটো হ'ল বুলিয়ে কেণ্ডিডেটসকলে যিমান নম্বৰ বিচাৰে সিমান নম্বৰ দিবলৈ কেতিয়াও চেবা ৰাজি নহয় তাৰ উপৰি তদন্ত কমিটিও ৰাজি নহয় বা শিক্ষা বিভাগেও ৰাজি নহয় এইটো আপোনালোক সকলোৱে জানে ইমান বুৰ্বক আচলতে কোনো নাই আজিকালি সেইখিনি কথা কৈছে মই নাজানো মই তেওঁক কটাক্ষ কৰাৰ অভিপ্ৰায় বা নাই কিন্তু কথাবোৰ অযুক্তিকৰ আৰু তাৰ উপৰি মই আপোনালোকক কৈছো যে ৰি ইভালুচন প্ৰচেছৰ জৰিয়তে তেওঁলোকে নম্বৰ আপোনালোকক পাছৰ পৰা খুব বেছি পাছৰ পৰা দহৰ ভিতৰত নম্বৰ দিবলৈ সক্ষম হ'ব তাতকে নম্বৰ আপোনালোকক কেতিয়াও নিদিয়ে আপোনালোকে এই কথাটো নিজেই প্ৰমাণ পাব সময়ত আৰু এটা কথা ক'ব বিচাৰোঁ যে উত্তীৰ্ণসকলে অনুত্তীৰ্ণসকলে যদি নম্বৰটো পায় উত্তীৰ্ণসকলে নম্বৰ কিয় নাপাব আপোনালোকে সকলোৱে একগোট খবৰ হ'ল আপোনালোকে সকলোৱে লাগিব লাগিব যে সকলোক একেই পৰীক্ষা দিছে সকলোৱে একেই ধৰণেই উত্তীৰ্ণ হৈছে বা অনুতীৰ্ণসকলে অনুতীৰ্ণ হৈছে গতিকে এনে পৰ্যায়ত যদি সকলোৰে বাবে আইনখন সমান আৰু একেই প্ৰশ্ন কাকত যেতিয়া আহিছে অনুতীৰ্ণসকলে যদি ৰিভলিউচন হয় তেওঁলোকে নম্বৰটো পায় উত্তীৰ্ণসকলেও নিশ্চয় পোৱাৰ যোগ্যতা আছে যুক্তিযুক্ততা আছে আপোনালোকে সকলোৱে বিবেচনা কৰিব আৰু আপোনালোকে সকলোৱে চেবালৈ যোৱাটো উচিত বুলি মই ভাবোঁ উত্তীৰ্ণসকলেও আপোনালোকে উত্তীৰ্ণ কৰিলেও আপোনালোকৰ ৰিভলিউচনৰ প্ৰচেছটোৰ জৰিয়তে আপোনালোকে ফেইল কৰিব বুলি ভয় খাই চেবালৈ নোযোৱাকৈ নাথাকিব আপোনালোকে চেবাত যোগাযোগ কৰক যে ৰিভলিউচন হ'লে সকলোৰে হ'ব লাগে অনু আৰু উত্তীৰ্ণ গতিকে এই ক্ষেত্ৰত আপোনালোকে নিজেই বিবেচনা কৰিব আৰু তেখেতে আৰু কেইটামান কথা কৈছে যে অন্য ইউটিউবাৰসকলে ৰিভালিউচনৰ সম্পৰ্কত যিবোৰ ভিডিঅ' প্ৰস্তুত কৰিছে বা তেওঁলোকে টেট সম্পৰ্কীয় যিবোৰ ভিডিঅ' প্ৰস্তুত কৰিছে সেইবোৰ হেনো অনৰ্থক বা মূল্যহীন গতিকে মই এটা কথা ক'ব বিচাৰো যে কাৰোবাক বেয়াকে কোৱাৰ অধিকাৰ আচলতে কাৰো নাই সকলোৱে কষ্ট কৰি ভিডিঅ' প্ৰস্তুত কৰিছে সেই কষ্টখিনি মূল্য সকলোৱে পাব বিচাৰে কিন্তু মই কাৰোবাৰ ভিডিঅ'ক অপমান কৰা কাৰোবাৰ ভিডিঅ'ক বেয়া বুলি কোৱা অনৰ্থক বুলি কোৱাৰ অধিকাৰ মোৰ নাই গতিকে মই সেই বিশেষ বন্ধুজনক ক'ব বিচাৰোঁ যে যিসকলে এই ৰিভলিউচন বা টেটৰ সম্পৰ্কত ভিডিঅ' প্ৰস্তুত কৰিছে আপুনি যেনেকৈ কাৰোবাক সহায় কৰাৰ উদ্দেশ্যে ভিডিঅ' প্ৰস্তুত কৰিছে বাকী ইউটিউবাৰসকলেও কেণ্ডিডেটসকলৰ সহায় হোৱাকৈ ভিডিঅ' প্ৰস্তুত কৰিছে আৰু আপুনি ভিডিঅ' প্ৰস্তুত কৰাৰ কাৰণে এটা উপাৰ্জন হৈছে ঠিক তেনেকৈ বাকী ইউটিউবাৰসকলেও উপাৰ্জনৰ কাৰণে ভিডিঅ' প্ৰস্তুত কৰিছে কোনেওতো এনেই ভিডিঅ' প্ৰস্তুত কৰা নাই সকলোৱে কেণ্ডিডেটখিনিৰ এটা লাভ হওক আৰু লগতে যাতে দুটা পইচা উপাৰ্জন হয় মেইন উদ্দেশ্য হৈছে সেইটো তেনে ক্ষেত্ৰত কাৰোবাৰ ভিডিঅ' কাৰোবাৰ ইউটিউব চেনেল বেয়া বা মূল্যহীন বুলি ক'ব পৰা সামৰ্থ বা কব পৰা অধিকাৰটো কাৰো নাই আচলতে তেওঁ কি ভাবি কি অহংকাৰত সেই কথাখিনি কৈছে মই নাজানো আৰু এটা কথা নিউজ আৰু লাইক ছাবস্ক্ৰাইবাৰ পাবৰ কাৰণে কিছুমান অযুক্তিকৰ কথা ক'লে ছাবস্ক্ৰাইবাৰবোৰেও বুজি পায় আজি মানুহ কোনো বৰ্বক হৈ থকা নাই সকলোৱে বুজি পায় আজিকালি গতিকে সেই কথাবোৰৰ প্ৰতি লক্ষ্য ৰাখি কণ্টেণ্টবোৰ যাতে বনোৱা হয় কাৰোবাক বুৰ্বক বনোৱাৰ উদ্দেশ্যে বা কাৰোবাক ঠেলি মই ওপৰলৈ উঠি যোৱাৰ চেষ্টা কৰি যদি কোনোবাই ভিডিঅ' প্ৰস্তুত কৰিছে তেনেহ'লে এইবোৰ অযুক্তিকৰ আৰু অহংকাৰ তাত বাহিৰে বেলেগ একো নহয় মই এটা কথাই ক'ব বিচাৰো যে ৰিভলিউচনৰ সম্পৰ্কত যে নম্বৰ পালে সকলোৱে পাব লাগে আৰু নম্বৰ আপোনালোকক বিচলৈ কেতিয়াও নিদিয়ে এই কথাটো আপোনালোকে মনত ৰাখক যে নম্বৰ হ'ল বুলি আপোনালোকে যেতিয়া যিমান মন যায় সিমান কেতিয়াও নাপায় যদি তেনেকুৱাই প্ৰচেছ থাকিলেহেঁতেন তেনেহ'লে এই পৰীক্ষা পতা আৰু ৰিজাল্ট দিয়াৰ ব্যৱস্থাটো নকৰিলেহেঁতেন তেওঁলোকে ডকুমেণ্টছবোৰ ছাবমিট কৰি ডকুমেণ্টছৰ ভিত্তিত এটা চাকৰি দিব পাৰিলেহেঁতেন কিন্তু পৰীক্ষা এটা পাতি ৰিজাল্ট দিয়াৰ পিছত পুনৰ ৰি ইভালুচন কেণ্ডিডেটসকলে বিচাৰিছে বাবে কৰিছে কিন্তু নম্বৰ যিমান বিচাৰিব সিমান দিয়া বুলি কোৱা কথাটো আচলতে আইঠা কথা বাকী আপোনালোকেও আপোনালোকৰো জ্ঞান আছে বা আপোনালোকেও জনা বুজা মানুহ সকলোৱে সকলোৱে বুজি পাইছে কাৰ কথা সঁচা কাৰ কথা মিছা যিমান যি নহওক যে চেবালৈ গ'ল বুলিয়ে যে সকলো কথা সঁচা তেওঁ কোৱা সকলোখিনি কথাই যে ছেবাই কোৱা কথা বা সকলোখিনি কথাই যদি সত্যতাৰ ওপৰত প্ৰতিষ্ঠিত সেই কথাটো মানি লবলৈ টান কিয়নো অযুক্তিকৰ কথা দেশ দেশ অযুক্তিকৰ কথা যেতিয়া কব তেতিয়া সেই কথাটোৰ সত্য় সত্যতা মানুহে বুজি পায় গতিকে আপোনালোকেও জনা বুজা মানুহ হিচাপে নিজেই নিশ্চয় বুজি পাইছে সকলোখিনি কথা গতিকে বন্ধুসকল এটা কথাই কওঁ যে টেট উত্তীৰ্ণ অনুতীৰ্ণ ৰিভালিউচন হলে সকলোৱে নম্বৰটো পাব লাগে আপোনালোকেও লাগক অনুতীৰ্ণসকলে লাগিছে উত্তীৰ্ণসকলেও লাগক সকলোৱে নম্বৰটো পাব আৰু তাৰ উপৰি এই যিবোৰ কথা বতৰা এই কথা বতৰাবোৰ আপোনালোকৰো বুজা শক্তি আছে আপোনালোকেও বুজি পাব মই কি কথা কলো ৰিভালুচনৰ সম্পৰ্কত বা আন ইউটিউবাৰে কি কথা ক'লে টেটৰ সম্পৰ্কত কি কথা কলে এই কথাবোৰ আপোনালোকে চালি জাৰি যাতে চাব মই ক'লো বুলিয়ে আপুনি মানি নল'ব বা আন ইউটিউবাৰে ক'লে বুলিয়ে মানি নল'ব সেই কথাটোৰ যুক্তিযুক্ততা কিমান সেইখিনি বুজি চোৱাৰ শক্তি আপোনালোকৰো আছে ভগৱানে দিয়া এটা মগজু আছে গতিকে সকলোখিনি কথা আপোনালোকে চালি জাৰি চাই কামবিলাক কৰিব কোনোবাই ক'লে বুলি সেই কথাটো আপোনালোকে মানি নল'ব আৰু নিজস্বতা থাকিব লাগে আচলতে মানুহৰ নিজস্বতা যদি থাকে তেনেহ'লে মানুহ কেতিয়াও দাস নহয় গতিকে আমি যিমান পাৰোঁ আপোনালোকক ৰাস্তা দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভুল হয়তো কেতিয়াবা হৈও যাব পাৰে কিন্তু সেই ভুলটো যদি জানি বুজি কৰা ভুল হয় বা সেই ভুলটো যদি অহংকাৰপূৰ্ণ ভুল হয় বা ভিউজ বা ছাবস্ক্ৰাইবাৰ বঢ়াবৰ বাবে যদি মই দম্ভালি মাৰি কথা কৈছো তেনেহ'লে সেই কথাখিনিও কিমান যুক্তিযুক্ততা আছে বা সত্যৰ ওপৰত প্ৰতিষ্ঠিত সেই কথাখিনি আপোনালোকে নিজেই বুজি চাব আৰু ভিডিঅ' লাভ আৰু লোকচান ক'ৰ পৰা পাইছে সেই কথাখিনি আপোনালোকেও বুজি পোৱা মানুহ সকলোৱে বুজি চাব মই বাকী বেলেগক আকতাক্ষ কৰাৰ চেষ্টা মই নকৰোঁ বা ইচ্ছাও নাই কিন্তু বন্ধুসকলে যিখিনি মোক বিচাৰিছে মোৰ পৰা উত্তৰ বিচাৰিছে বা তেওঁলোকৰ মনত যিখিনি প্ৰশ্নই দোলা দি আছে সেই কথাখিনি উত্তৰ দিয়াৰ উদ্দেশ্যেহে মই ভিডিঅ'টো প্ৰস্তুত কৰিছো তিনো আৰু অনুতিনো নম্বৰ পালে সকলোৱে পাব লাগিব এইটোৱে দাবী আপোনালোকে জনাব আৰু দ্বিতীয় কথাটো হৈছে নম্বৰ আপোনালোকে বেছি আশা নকৰিব সময়ত নিজেই বুজি পাব আপোনালোকে পাঁচৰ পৰা দহৰ ভিতৰত নম্বৰ দিয়াৰ নিশ্চয়তা আছে তাতকৈ বেছি হয়তো নম্বৰ নিদিব আপোনালোকক আৰু ৰিভলিউচনৰ এই প্ৰচেছটো আপোনালোকৰ সময় ল'ব তাৎক্ষণিকভাৱে নহয় পোন্ধৰ তাৰিখৰ ভিতৰত নিশ্চয় কিবা এটা আপোনালোকক নটিফিকেশ্যন জাৰি কৰিব চেবাৰ ফালৰ পৰা আৰু ৰিজাল্টটো হয়তো পোন্ধৰ তাৰিখৰ পিছত হ'ব পাৰে কিন্তু এই মাহৰ ভিতৰতে ৰিজাল্টটো দিব আপোনালোকক সময় কিছু ল'ব আপোনালোকে ধৈৰ্য ধৰিব লাগিব আৰু তাৰ ফল নিশ্চয় আপোনালোকে পাব